নমস্কাৰ এটা বিশেষ খবৰৰ সৈতে ষ্টুডিঅ'ত মই ভাস্কৰ হৈকিয়া মাত্ৰ 9 ছেকেণ্ড 28 আগষ্টত 9 ছেকেণ্ডত মাটিৰ সৈতে মিহলি হ'ব 800 কোটিৰ টুইন টাৱাৰ 20 কোটি টকা ব্যয়েৰে নয়ডাৰ সুপাৰটেক টুইন টাৱাৰক ধ্বংসস্তূপলৈ পৰিণত কৰা হ'ব কেনেকৈ কি পদ্ধতিৰে ধ্বংস কৰা হ'ব টুইন টাৱাৰ নয়ডাৰ ছেক্টৰ 93 অৱস্থিত সুপাৰটেক টুইন টাৱাৰটো ধ্বংসস্তূপত পৰিণত হ'ব কুতুব মিনাৰতকৈ ওখ 32 মহলীয়া নয়ডাৰ টুইন টাৱাৰটো উচ্চতম ন্যায়ালয়ৰ আদেশত ধ্বংসস্তূপলৈ পৰিৱৰ্তিত কৰা হ'ব টুইন টাৱাৰৰ ভিতৰত থকা অট্টালিকা দুটাৰ এটাৰ নাম এপেক্স আৰু আনটোৰ নাম হৈছে চিএন এপেক্স টাৱাৰৰ উচ্চতা হৈছে 102 মিটাৰ আৰু আনটোৰ উচ্চতা হৈছে 92 মিটাৰ টাৱাৰ দুটাৰ মুঠ 1000টা ফ্লেট আছে আৰু অত্যাধুনিক পদ্ধতিৰে আৰু অত্যাধুনিক প্ৰযুক্তিৰে নহয় 3700 কিলোগ্ৰামেৰে উৰাই দিয়া হ'ব টুইন টাৱাৰ দুটা আৰু 28 আগষ্টত বিয়লি 2:30 এই কাৰ্য সংঘটিত কৰা হ'ব বিস্ফোৰণৰ বাবে অন্তিমটো বুটাম টিপিব ভাৰতীয় ব্লাষ্টাৰ চেতন দত্তই চেতন দত্তই ডায়নামো নামৰ এই কলা বাকচত সংলগ্ন হেণ্ডেলটো কমেও 10 বাৰ ঘূৰাবৰ তেতিয়া এটা ৰঙা বাল্ব জ্বলিবলৈ আৰম্ভ কৰিব চেতন দত্তই হাতত লৈ থকা এই যন্ত্ৰটোৰ সেউজীয়া বুটামটো হেঁচি দিয়াৰ লগে লগে বৈদ্যুতিক তৰংগবোৰ ইয়াৰ সৈতে সংযোজিত 4টা ডাটা নেটৰ ওচৰলৈ যাব পৰৱৰ্তী 9 ছেকেণ্ডত সংঘটিত হোৱা বিস্ফোৰণত ইতিহাসত পৰিণত হ'ব এই টুইন টাৱাৰটো বিস্ফোৰণৰ বাবে 2টা টাৱাৰৰে 36টা স্থান চিনাক্ত কৰা হৈছে য'ত সংস্থাপিত কৰা হৈছে বিস্ফোৰকসমূহ 2টা টাৱাৰত 2650টা স্তম্ভত সংস্থাপন কৰা হৈছে এই বিস্ফোৰকসমূহ প্ৰথম বিস্ফোৰণটো চিয়ান টাৱাৰৰ তলৰ কোণত সংঘটিত কৰা হ'ব আৰু 100 মিটাৰ দূৰৈৰ পৰা সংঘটিত কৰা হ'ব বিস্ফোৰণ টুইন টাৱাৰটো ধ্বংস কৰাৰ পূৰ্বে আৱাসিক ছচাইটিলৈ জাৰি কৰা হৈছে কেইবাটাও নিৰ্দেশনা কাষৰীয়া টাৱাৰৰ পৰা অহা বাসিন্দাসকলক দুদিনৰ বাবে খালী কৰা হ'ব আৰু অঞ্চলটোৰ পুৱা 7 বজাৰ ভিতৰত খালী কৰিব লাগিব পুৱা 7 বজাৰ আগতে বন্ধ কৰা হ'ব বিদ্যুৎ গেছ PNG লাইন আৰু পানী যোগান বিস্ফোৰণৰ পাছত সংস্থাটোৰ দলে ছচাইটিসমূহৰ অডিট কৰিব আৰু ইয়াৰ প্ৰতিবেদনৰ ওপৰত নিৰ্ভৰ কৰি লোকসকলক সন্ধিয়া 6 বজাৰ পাছত তেওঁলোকৰ ঘৰলৈ যাবলৈ অনুমতি দিয়া হ'ব ঘৰৰ পৰা ওলাই যাওঁতে মানুহে বিদ্যুৎ গেছ পানীৰ ছুইচ অফ কৰিব লাগিব বিস্ফোৰণৰ সময়ত কম্পন হ'লে ভাঙিব পৰা ঘৰৰ এনে সামগ্ৰীবোৰ খুলি থ'ব লাগিব ঘৰৰ বাৰান্দাত কাপোৰ বা আন কোনো সামগ্ৰী মেলি দিব নোৱাৰিব বাহিৰৰ ফালে কাৰ্ডবৰ্ড আদিৰে AC লগোৱা বেৰখন ঢাকিবলৈ চেষ্টা কৰিব লাগিব যাতে ধূলি প্ৰৱেশ কৰিব নোৱাৰে আৱাসীসকলে তেওঁলোকৰ ফ্লেটটো নিজেই বন্ধ কৰি যাব লাগিব ঘৰ এৰি যোৱাৰ পূৰ্বে সকলো বাসিন্দাই ইয়াৰ ফটো টাৱাৰ কেপ্টেইনলৈ প্ৰেৰণ কৰিব লাগিব টুইন টাৱাৰ ভাঙি পেলোৱাৰ দিনা নয়ডা গ্ৰেটাৰ নয়ডা এক্সপ্ৰেছ ৱে 20 মিনিটৰ বাবে বন্ধ থাকিব টুইন টাৱাৰ ধ্বংস কৰাৰ পাছত কি হ'ব পৰৱৰ্তী অৱস্থা 10 ছেকেণ্ডৰ ভিতৰত সম্পূৰ্ণ হ'ল ধ্বংস প্ৰক্ৰিয়া আৰু 3 কিলোমিটাৰলৈকে বিয়পি পৰিব ধূলি 3 ঘণ্টালৈ থাকিব পাৰে ধূলিৰ আৱৰণ পাৱালস্থিত আলফা এণ্টাৰপ্ৰাইজ কোম্পানীয়ে 2টা টাৱাৰ ভাঙিবলৈ বিস্ফোৰক সামগ্ৰী যোগান ধৰিছে কুচিৰ পিছত কোম্পানীটোৱে দ্বিতীয়বাৰৰ বাবে এনে এটা আৱাসিক টাৱাৰ ভাঙিব ইয়াৰ বাবে কোম্পানীটোৱে প্ৰায় 1 মাহ আগতে এটা অৰ্ডাৰ লাভ কৰিছিল বিস্ফোৰণত টুইন টাৱাৰটো সম্পূৰ্ণৰূপে ধ্বংস হ'ব যদিও ইয়াৰ ভঙা অংশ বেছি দূৰলৈ ছিটিকি নাযাব টুইন টাৱাৰত ব্যৱহৃত বিস্ফোৰকত কম পৰিমাণে ব্যৱহাৰ কৰা হৈছে পটাছিয়াম নাইট্ৰেট যাতে বিস্ফোৰণৰ ফলত ওলোৱা ধ্বংসাৱশেষ গধুৰ হ'ব নোৱাৰে ইয়াক বিশেষভাৱে ডিজাইন কৰা হৈছে এইটো এক প্ৰকাৰৰ নিয়ন্ত্ৰিত বিস্ফোৰণ হ'ব টুইন টাৱাৰটো ধ্বংস কৰিবলৈ খৰচ হ'ব 20 কোটি টকা আৰু এই তথ্যমতে এই ব্যয়ৰ 5 কোটি টকা ছুপাৰটেক বহন কৰাৰ বিপৰীতে বাকী 15 কোটি টুইন টাৱাৰৰ ধ্বংসাৱশেষৰ পৰা আদায় কৰা হ'ব 4000 টন তীখাসহ 55000 টন ধ্বংসাৱশেষ জমা হ'ব এই ধ্বংসাৱশেষ বিক্ৰী কৰি 15 কোটি টকা টুইন টাৱাৰত উৰাই দিয়া দক্ষিণ আফ্ৰিকাৰ দলটোক আদায় দিয়া হ'ব আৰু ধ্বংসাৱশেষবোৰ আঁতৰাবলৈ কমেও 90 দিন লাগিব আৰু টাৱাৰ উৰুওৱা প্ৰক্ৰিয়াত 100 জন কৰ্মী ব্যৱহাৰ কৰা হ'ব
46 গৰাকী অভিযন্তাই 12 ঘণ্টা কাম কৰিছে প্ৰতিটো পদক্ষেপত নিৰীক্ষণৰ বাবে 300টা সিসিটিভি কেমেৰা স্থাপন কৰা হৈছে নিৰাপত্তাৰ বাবে 500 আৰক্ষীক মোতায়েন কৰা হৈছে ইতিমধ্যে এই টুইনটাৰৰ আখে পাখে বেৰিকেড দি ইয়াত প্ৰৱেশ নিষেধৰ ব্যৱস্থা কৰা হৈছে কোটি কোটি টকা ব্যয় কৰি নিৰ্মাণ কৰা এই টুইনটাৰটো কিয় ভাঙি পেলাবলৈ ওলাইছে এখনৰবত আমি এই মুহূৰ্তত ইশান নিউজৰ দৰ্শকসকলক জনাব বিচাৰিছো এই টুইনটাৰটোক লৈ বিতৰ্ক হৈছে অতি পুৰণি ৰাষ্ট্ৰীয় বিল্ডিং কোডে তেওঁলোকৰ উল্লেখ কৰিছে যে এই টাৱাৰৰ পৰা আন এটা টাৱাৰলৈ দূৰত্ব কমেও 16 মিটাৰ হ'ব লাগে কিন্তু নয়ডাৰ এই টুইন টাৱাৰটোৰ ক্ষেত্ৰত সেই নিয়ম মানি চলা নহ'ল টাৱাৰ দুটাৰ মাজৰ দূৰত্ব 9 মিটাৰতকৈ কম 2012 চনত এই বিষয়টোক লৈ চলিছিল এলাহাবাদ উচ্চ ন্যায়ালয়ত শুনানি 2014 চনত উচ্চ ন্যায়ালয়ে কৈছিল যে এই নিৰ্মাণ সম্পূৰ্ণৰূপে অবৈধ গতিকে ইয়াক ভাঙিব লাগে কেৱল সেয়াই নহয় যিসকলে এই দুটা টাৱাৰত ফ্লেট কিনিছিল তেওঁলোকে 14% সুদ দি টকা ঘূৰাই দিব লাগিব ইয়াৰ পাছতে গোচৰটো উচ্চতম ন্যায়ালয়ত চলে আৰু 2021 চনত উচ্চতম ন্যায়ালয়ে এলাহাবাদ উচ্চ ন্যায়ালয়ৰ ৰায়ক সমৰ্থন কৰিছিল 2022 চনৰ 12 আগষ্টত উচ্চতম ন্যায়ালয়ে 28 আগষ্টত টুইন টাৱাৰ ভাঙি পেলোৱাৰ নিৰ্দেশ দিছে ইয়াৰ পূৰ্বে বিভিন্ন স্থানত ধ্বংস কৰা হৈছে টুইন টাৱাৰ 234.7 মিটাৰ ওখ ছিংগাপুৰৰ AXA টাৱাৰটো পুনৰ নিৰ্মাণৰ বাবে ভাঙি পেলোৱা হৈছিল 215 মিটাৰ উচ্চ আমেৰিকাৰ 270টা পাৰ্ক এভিনিউ ভাঙি পেলোৱা হৈছিল যাতে ওখ অট্টালিকা এটা নিৰ্মাণ কৰিব পৰা যায় 187 মিটাৰ লিবাৰ্টি প্লাজা নিৰ্মাণৰ বাবে আমেৰিকাৰ উচ্চ স্থানৰ ছিংগাৰ ভৱনটোও ভাঙি পেলোৱা হৈছিল 171 মিটাৰ ওখ ছিংগাপুৰ CPF ভৱনটো এটা 29 মহলীয়া অফিচ টাৱাৰ বনোৱাৰ বাবে ভাঙি পেলোৱা হৈছিল এইসমূহ হৈছে পূৰ্বৰ উদাহৰণ